Xapun, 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 সেই সময়ত মোৰ সপোনৰ বাহিৰে মোৰ মন মগজৰ অন্য একো কথাই নাছিলে শিখা তাৰমানে তোমাৰ প্ৰতি যে কোনোবা দুৰ্বল হৈছিল সেই কথাটো তুমি লক্ষ্য কৰিছিলা আৰু সেই গৰাকী কি জানি তোমালোকৰ গাঁৱৰে আছিল এজনী নাৰী সুখ ক'ত থাকে আমি নাৰীয়েহে উপলব্ধি কৰিব পাৰোঁ তাই তাৰমানে কিবা দুখত আছে নেকি কেনেকৈ ক'ম গলেহে গম পাম তাই কি দুখত আছে এতিয়া যোৱাৰ প্ৰয়োজন নাই এই বিক্ৰম অলপ আগতে গৈছেহে ইয়াহিলেতো গম পামে তাই কি প্ৰবলেম হৈছে আৰে তই ইমান চিম্পল কথাটো ইমান কমপ্লিকেটেড কিয় কৰি পেলাইছ চিম্পল কথাটো চিম্পল হিচাপে ল'লেই হ'ল মই কৈছোঁ যে মই কথাটো চিন্তা কৰি চাওঁ যে মই মা দেউতাক কেতিয়া লৈ আনিম আৰু মোৰ মা দেউতা ইয়াতে অহাৰ পিছত তহঁতৰ ঘৰত এসাঁজ ভাতহে খুৱাব লাগে এসাঁজ কিয় দুসাঁজ খুৱাই দিবি চিম্পল আহিছোঁ সঁচাকৈ পাহৰি গলা আৰে যিটো সপোন মই বুকুত কঢ়িয়াই লৈ তোমাৰ লগত গুচি আহিলো তুমি পাহৰিয়ে গলা এইবোৰে জানো এজনী নাৰীৰ আটাইতকৈ ডাঙৰ সপোন নহয় যে তেওঁৰ স্বামীয়ে তেওঁ সীমাহীন মৰম কৰিব তেওঁ জীৱনলৈ এটা ধুনীয়া মৰম লগা সন্তান আহিব আৰু তেওঁৰ সংসাৰখন হাঁহি ধেমালিৰে ভৰি পৰিব ইয়াতকৈ আৰু অন্য সপোন কি থাকিব পাৰে কেৱল সন্তান জন্ম দিবলৈ আৰু এজন মানুহক সুখী কৰিবলৈ মোৰ জন্ম নহয় এইটো জীৱনত ময়ো কিবা এটা কৰি দেখুৱাব বিচাৰিছোঁ পঢ়া শুনা কৰি ডাঙৰ মানুহ হ'ব বিচাৰোঁ সেই কথাটো তুমি জানিও কিয় পাহৰি গৈছা সেইটো তোমাৰ পাৰ্চনেল সপোন তোমাৰ সপোন পূৰণ কৰাত মই কেতিয়াও বাধা দিয়াও নাই আৰু ভৱিষ্যতলৈও নিদিওঁ আমাৰ সংসাৰখন ঠিকে ৰাখি তুমি তোমাৰ কামবোৰ কৰি যোৱা কিন্তু সন্তান জন্ম দিয়াৰ পাছত মই সেইবোৰ কাম কেনেকৈ কৰিম মই পঢ়িম কেনেকৈ মই ছাকচেছফুল কেনেকৈ হ'ম তাৰমানে তুমি কি সন্তান জন্ম দিবলৈ বিচৰা নাই নহয় মানে আমি যদি আমাৰ সংসাৰখন আৰু কেইটামান বছৰ পিছত আগবঢ়াওঁ তোমাৰ কিবা তাত আপত্তি আছে নেকি মানে আমাৰ এই সন্তানটো তাৰমানে তুমি নাই এয়া অসম্ভৱ মই তোমাক তেনেকুৱা কৰিব নিদিওঁ শিখা চোৱা তুমি পঢ়িব বিচাৰা তুমি ঘৰত থাকিও পঢ়িব পাৰা মই তোমাক পঢ়োৱা চাবা ইউনিভাৰ্চিটিলৈ গৈ পেলাই তুমি যি ৰিজাল্ট কৰিবা মই পঢ়োৱাৰ পিছত তাতকৈ বেছি ভাল ৰিজাল্ট হ'ব ভাবাচোন মই তোমাক পঢ়োৱা দিনটোৰ বেছিভাগ সময় মই তোমাৰ ওচৰতে থাকিম তোমাৰ আল পৈচান ধৰিম কিমান যে ভাল লাগিব আৰু তেনেকুৱা কৰিলে তোমাৰ নিজৰ সপোনো পূৰা হ'ব আৰু আমাৰ সংসাৰখনো সুখৰ হ'ব কিন্তু আমাৰ এই সন্তানটি পৃথিৱীলৈ অহাৰ আগতে তুমি প্লিজ তাক আমাৰ পৰা দূৰত পঠিওৱাৰ কথা নাভাবিবা সকল
সেই হয়নে? ইমান কম দিনৰ ভিতৰত ইমান ডাঙৰ পৰিৱৰ্তনবোৰ হৈ গ'ল, কথাবোৰ কিবা ধৰিবই নোৱাৰিলোঁ। কালো এনেকৈ কৰিব পাৰিছে। আজিকালি আমাক সকলোৱে সন্মানো কৰা হৈছে। কোনোবা কোনোবাই আকৌ ঠাট্টাও কৰে, বুজিছ? বোলে ল'ৰা যি গ'ল আৰু ঘূৰি নাহিল, টাউনতে মাটি বাৰী কৰি বিয়া বাৰু কৰালে, এতিয়া ল'ৰা ছোৱালীও হ'ব। হিংসাকুয়াবোৰেহে তেনেকৈ ক'ব হে? তাৰ বাহিৰে তেওঁলোকে কি কৰিব পাৰিব? মোৰ ল'ৰাৰ বাহিৰে আন কোনো ল'ৰাই এইখন স্কুলৰ পৰা সিখন স্কুললৈ গৈ নেপালে। মোৰ ল'ৰা পঢ়ি শুনি ডাঙৰ মানুহ হ'ল, দুদিন পাছত আৰু ডাঙৰ অফিচাৰ হ'ব। সি এতিয়া ইয়ালৈ আহি মাটি বাচন গঢ়িবহি নেকি? ঐ, মোৰ এই বাচন গঢ়া বৃত্তিটোক ঠাট্টা নকৰিবি, কিন্তু কৈ থলোঁ হ, মোৰ বাচন গঢ়া টকাৰে সি ডাঙৰ মানুহ হ'ল। তাৰ নখ চেপত থাকে, এতিয়াও সেই নদী মাটি লাগিয়ে আছে। ই ঠেট্টা কোৱা নাই, কেলে মাষ্টৰে কোৱা শুনা নাছিল সি কেনেকুৱা ঘৰত থাকে? হে, প্ৰথমতে হেনো মাষ্টৰে যাবলৈ বেয়া পাইছিল। তাৰ ঘৰ মজিয়া একেবাৰে আইনাদৰে চিকচিকাই থাকে, তাতে চাই হেনো মূ আচিব পাৰি। কেনেকুৱা টেবুল চকী, বিচনা, গা ধোৱা ঘৰ, চালে হেনো একেবাৰে চাই থাকিবলৈ মন যায়। তেনেকুৱা ঘৰ টাউনত থকা বুলি আমি শুনিছোঁ, এতিয়া শুনিছোঁ ল'ৰাও বোলে তেনেকুৱা ঘৰত থাকে। কথাবোৰ শুনিলে কিবা ভাল লাগি যায়চোন ন? কিনো পাক লগা কথাবোৰ কৈ থাকে জানো আজিকালি আপুনি, চিধা চিধিকৈ কথাটো ক'ব নোৱাৰে। ও, নিজলৈ ইমান ভাল কাম কৰিছে, আপুনি ভালহে পাব লাগে। ভাল পাব লাগে নহয়, ভাল পাব লাগিব। আমি আমি খবৰবোৰ শুনিয়ে ভাল পাব লাগিব, তাৰ বাহিৰেতো আমাৰ আৰু আন ৰাস্তা নাই। মানে সি বাৰু কেনেকৈ, ক'ত আছে, আমাৰ বোৱাৰীজনী বাৰু দেখিবলৈ কেনেকুৱা, এইবোৰ এইবোৰ জানো আমাৰ দেখা সৌভাগ্য হ'ব। গতিকে গতিকে কথাবোৰ শুনি মনটো ভাল লগোৱা বাহিৰে আমাৰ আৰু কি কৰিবি, হয়নে? কি কৰিবি? নাৰীৰ প্ৰধান ভৰসাই হ'ল পুৰুষ। সময় থাকোঁতেই ভাল ল'ৰা এজনৰ লগত সংসাৰ কৰ। মই তোক আজি স্কুললৈ যাব মানা কৰিছোঁ, যাব নালাগে। ল'ৰাজন কি জানিবা, তোৰ ভালেই লাগি যায়। মা, মই ওলালোঁ। কি হ'ল, তই স্কুললৈ যাব ওলালি যে? অঁ, তাতে আচৰিত হ'বলগীয়া কি হ'ল, মইতো সদায় স্কুললৈকে যাওঁ। মই তোক আজি স্কুললৈ যাব মানা কৰিছিলোঁ নহয়। কিন্তু কিয়, কোনো কাৰণ নোহোৱাকৈ মইনো কিয় স্কুললৈ নোযোৱাকৈ থাকিম? আৰু স্কুল খতি কৰিবলৈ মই ছাত্ৰী নহয়, মই এতিয়া মাষ্টৰনী। মোৰ বহুত দায়িত্ব মা। দায়িত্বৰ কথা এতিয়া নকবি, বিশেষকৈ মোৰ আগত। তোৰ দায়িত্ব জ্ঞান চাই চাই মোৰ চকু বিষাইছে। নিজে মাষ্টৰনী হৈ তাৰ দায়িত্ব ভালকৈ পালন কৰিছ, কিন্তু আমাক জানো তাৰ দায়িত্ব পালন কৰিব দিছ? মই তোমালোকক কি দায়িত্ব পালন কৰিব দিয়া নাই? প্ৰত্যেক মাক দেউতাকৰে প্ৰধান কৰ্তব্য নিজৰ সন্তানক উপযুক্ত সময়ত উপযুক্ত পথত আগুৱাই নিয়া। সেইটোতো কৰিছাই।
বুজিও নুবুজার ভাও নধরিবি মই যে কইছো হেইবুর বুজু এইদরে কথা বড়াই না থাকিবি মুঠতে তো আজি স্কুললে যাব নোৱাৰ আজি লড়াজন আহিব তই আৰু আপত্তি নকৰিবি ও মাজনী তেনুক লড়াতে ভাগ্যৰ বলত পোৱা বুলি ভাব মোৰ বিয়াক লৈ তোমালোক ইমান অধৈৰ্য হৈছা কিয় অধৈৰ্য নহয় এতিয়া পগলা হম কিয় তই বিয়াৰ বাবে মান্তি নহ আৰু তোমালোকে মোক কিয় বারে বারে বিয়াত বহিবলৈ জোৰ কৰি থাকা চোৱা মা মই তোমালোকৰ একমাত্ৰ ছোৱালী মোক উলিয়াই দিয়াৰ পিছত তোমালোক জানো অকলশৰীয়া নহবা মোক তোমালোকে কিয় তোমালোকৰ লগত থাকিবলৈ নিদিয়া বৃদ্ধ বয়সত তোমালোকক কোনে চাব কোৱাচোন সেইকাৰণেহে মই বিয়াত বহিব খোজা নাই বৃদ্ধ বয়সলৈকে তই বাৰু বিয়া নহয় আমাক চালি কিন্তু তোৰ বৃদ্ধ বয়সত তোক কোনে চাব কচোন চা মাজনী আমাৰ কথা শুন নাৰীৰ প্ৰধান ভৰসাই হ'ল পুৰুষ সময় থাকোঁতে ভাল ল'ৰা এজনৰ লগত সংসাৰ কৰ মই তোক আজি স্কুললৈ যাব মানা কৰিছোঁ যাব নালাগে ল'ৰাজন কি জানিবা তোৰ ভালেই লাগি যায় মোক এতি সুৰ কৰি তোলা তোমাৰ প্ৰেমেৰে প্ৰেমেৰে পাৰিম বুলি ক'লেই নহ'ব নহয় আপুনি মৃন্ময় কথাবোৰ কিয় মুকলিকৈ ক'ব নোৱাৰে এইখিনি সময় তাইৰ ওচৰত মাইকী মানুহ এজনী থকাটো খুব প্ৰয়োজন আৰু মইতো অনবৰতেকৈ তাই তাত সোমাই থাকিব নোৱাৰোঁ গতিকে তাইক ইয়ালৈ অনাৰ বাহিৰে অন্য ৰাস্তা নাই ৰাস্তা আছে তুমি আকৌ সেই ৰাস্তাটো নিবিচাৰা নহয় কি ৰাস্তা এতিয়া দেখোন মৃন্ময় গৈ তাৰ মাকক কেলৈ লৈ আহিব পাৰে আপুনি বিচাৰি বিচাৰি ৰাস্তা পালে এইটো আপুনি এতিয়া ভূতৰ ওপৰত দানৱ জাপি দিব খুজিছে মৃন্ময়ে মাকক আনি তাইৰ ওচৰত জাপি দিনটো কৰবালৈ ওলাই যাওঁ আৰু তাই দিনে নিশা এইটো দেহাৰে মাকৰ শুশ্ৰূষা কৰক শুনক মৃন্ময়ে তাইৰ যি কেয়াৰ লৈছে সেয়াই যথেষ্ট আপুনি এতিয়া আৰু নতুন অংক নকৰিব বিয়াতটো নাহিলে এতিয়া পঞ্চামৃতত উপস্থিত থাকিলে তথাপিও মনটো শান্তি পাব দিয়াচোন আপোনাৰ যে কি চিন্তাবোৰ মনলৈ আহে নহয় মই মৰি আছো কিহৰ চিন্তাত আৰু আপুনি কোনোদিন নেদেখা এহাল মানুহৰ মনত শান্তি দিয়াৰ চিন্তাত আছে নিজৰ ল'ৰা ছোৱালীৰ প্ৰতি মাক দেউতাকৰ হেঁপাহ থাকেই দিয়াচোন কিমান হেঁপাহ আছে মোৰ আৰু বুজিবলৈ বাকী নাই আচলতে তেওঁলোকে টকাৰ বাহিৰে অইন একো চিনি নাপায় মৃন্ময়েতো তেওঁলোকক টকাৰ অভাৱত ৰখা নাই পুতেকৰ প্ৰতি ইমান হেঁপাহ থকা হ'লে তেওঁলোক নিজেই আহি ওলালেহিহেঁতেন হেঁপাহ নাথাকা বুলি নক'বা এই হেঁপাহ নাথাকিলে ইয়াৰ পাছত মাকে এনেকে নিজৰ খাৰুযোৰ মাষ্টৰজনৰ হাতত দি নপঠাই নহয় খাৰুযোৰ দি পঠিওৱাতকৈ মাষ্টৰজনৰ লগত ধন তেওঁ আহিব পাৰিলেহেঁতেন আচলতে খাৰুযোৰ হেঁপাহত দিয়া নাই সেইযোৰ মৃন্ময়ৰ ওচৰত বিক্ৰীহে কৰিছে কি কথা কোৱাহে পাগল হৈছা নেকি মানুহৰ মৰম চেনেহক এনেকে উপলুঙা কৰিব নাপায় মৰম চেনেহক মই উপলুঙা কৰা নাই দেখি শুনি যি বুজিছোঁ তাকেহে চিধা চিধিকৈ কৈছোঁ কথা পকাই কৰা অভ্যাস মোৰ নাই খাৰুযোৰ দি বৰ মৰম দেখুৱাই মৃন্ময়ৰ পৰা টকা আদায় কৰিলে আৰু এতিয়া আৰামত থাকিবলৈ পাই পুতেক বোৱাৰীকক পাহৰিয়ে গ'ল তুমি কথাবোৰ বেলেগ ফালে টানিছা বেলেগ ফালে টানা নাই আপুনি প্ৰমাণ চাব পাৰে যদি দুই তিনিমাহ মৃন্ময়ে ঘৰলৈ টকা নপঠিয়াই তেতিয়াহ'লে তেওঁলোক নিজে আহি ওলাবহি আচলতে মৃন্ময়ে চাগে মাক দেউতাকৰ কথাবোৰ বুজি পায়ে মাহে মাহে ঘৰলৈ টকা পঠিয়াই ভেজালবোৰ আঁতৰতে ৰখাৰ ব্যৱস্থা কৰিছে আৰু শুনক আপোনাকো কওঁ এই পঞ্চামৃতৰ বাহানা দেখুৱাই আপুনি মৃন্ময় বা শিখাক উৎসাহ দি তেওঁলোকক ইয়ালৈ অনাৰ ব্যৱস্থা নকৰিব মানে এই যে তুমি দাবী কৰিছা যে তুমি মোৰ খুব কেয়াৰ লৈছা মৰম কৰিছা সেইটো আচলতে মোৰ কাৰণে নহয় তোমাৰ আহিবলগীয়া সন্তানৰ কাৰণে তাত আচলতে মোৰ কোনো গুৰুত্বই নাই শিখা কি হ'ল এনেকৈ যে ইয়াত বহি থাকিলা
মই তোমাক কি কৈছিলোঁ বাচনবোৰ লাহে লাহে নি বেচিনৰ ওচৰত থ'বলৈ এনেকৈ অনবৰতে বহি শুই থকাটো তোমাৰ কাৰণে ভাল নহয় কিন্তু তুমি অফিচলৈ যোৱাৰ পিছত মই আজৰি হৈ আটাইখিনি কামেই কৰিম বুলি ভাবি থৈছিলোঁ ন সেইটো কৰিবলৈ মই তোমাক সদায় মানা কৰি আহিছোঁ তুমি যি কাম কৰিবলৈ আছে মোৰ সন্মুখতেই কৰিব লাগিব মই যোৱাৰ পিছত তুমি একো কাম কৰিব নোৱাৰা কাৰণ তুমি এবাৰ কাম কৰিব ধৰিলে নিজৰ দেহাটোৰ কথা পাহৰি যোৱা আৰু কাম কৰা মানুহজনী আহিলে ক'বা ঘৰৰ সকলো কাম যেন পৰিষ্কাৰকৈ কৰি থৈ যায় আৰু মই এইবোৰ যি থৈ গৈছোঁ ঘূৰি অহাৰ পিছত যাতে মই তেনেকৈ নেদেখোঁ তাৰমানে কি খাবলৈ কৈছা গুড খাবা আৰু ডক্টৰে দিয়া মেডিচিন ডায়েট লিষ্ট সকলো যাতে টাইম টু টাইম ফ'ল' কৰা এনি প্ৰব্লেম মোক ফোন কৰিবা অ'কে থেংক ইউ তুমি কিন্তু মোক জোখতকৈ বেছি কেয়াৰ লৈছা মৃন্ময় এয়া কেয়াৰ নহয় এইটো মোৰ ডিউটি তুমি যদি সদায় মোৰ এনেকৈ কেয়াৰ ল'লাহেঁতেন মই আটাইতকৈ সুখী হ'লোহেঁতেন তেতিয়াহ'লেতো তুমি সদায় এনেকেই থাকিব লাগিব তেতিয়া মই তোমাৰ সদায় এনেকেই কেয়াৰ লৈ থাকিম আৰু যদি মই প্ৰেগনেণ্ট নহ'লোহেঁতেন তেতিয়া জানো মই তোমাৰ পৰা এনেকুৱা কেয়াৰ পালোহেঁতেন শিক্ষা চোৱা আমাৰ আহিবলগীয়া সন্তানটোৰ প্ৰতি কেয়াৰ লোৱাটো কেৱল মোৰে দায়িত্ব নহয় তোমাৰোতো হয় আমিবোৰো যে সঁচাকৈয়ে দুৰ্ভগীয়া সন্তান জন্ম দিয়াৰ ক্ষমতা নাথাকিলে আমি জানো স্বামীৰ পৰা ইমান কেয়াৰ পালোহেঁতেন